নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো হ'ল গিফ্ট আনবক্সিং। এইটোৰ লগত সাগৰিকা চকলেটো দিছে। আৰু এইটো দিছে মোৰ বা এগৰাকীয়ে। এইটো দিছে আমাৰ জেঠাৰ নাতি মোৰ ভতিজী টিকুৱে। এইটো দিছে আমাৰ দাদা এজনে। চবৰে নামটো মনত নাই মোৰ, কিন্তু যাৰ যাৰ মনত আছে মই সকলৰ নাম লৈছোঁ। এইটো দিছে মোৰ দাদাৰ সখীৰ দেউতাক, মানে মোৰ জেঠাই। আৰু এইটো দিছে মোৰ লগৰ অনুস্মিতাই। আৰু এই চাৰিখন গামোচা দিছে পেহী, জেঠীমা, মামী আৰু জেঠাহঁতৰ এজনী বাইদেৱে। আৰু এইযোৰ দিছে আমাৰ জেঠাহঁতৰ সৰু বৌৱে। এইযোৰ দিছে চন্দনা বৌৱে, মানে পেহীৰ বোৱাৰী। এইটো এটা সুন্দৰ কাপ। এইটো দিছে মোৰ আন এগৰাকী জেঠাৰ বাইদেউৱে। আৰু এই দুটা লগৰ বান্ধৱী দিছে, যিয়ে ভগৱানৰ ফটো দিছিলে। এইখিনিয়ে বস্তু আছে। দামী বস্তু দাদাই দিছে সেলফি ষ্টেণ্ড, বৌ দিছে আমাৰ কি, আৰু দাদাই দিছে সেলফি ষ্টেণ্ড, মাই দিছে কুৰ্তা। তো এইখিনি আছিল আজিৰ ভিডিঅ'। ধন্যবাদ সকলোকে।